কচু হেৰি দিব ন কোন বিলাহী কচু অলপ পিটিকা হেৰি পাতত দিব পাতত দিম আৰু বয়সটো কিমান হৈছে আপোনাৰ 75 লোকেল বস্তু খাই থকা টুপটুপীয়া আছে মানুহটো ভাল লাগে মই আকৌ এইটো বহুত প্ৰিয় মোৰ আগৰ পৰা মই ফৰেষ্টত চাকৰি কৰিছিলোঁ হয় হয়
পুঠি আৰু মৰিগাঁও মাছ দেখি মোৰ সময় আচলতে কেইটামানে কৰিবতো এনে গাড়ী আহে মই চাহ খুৱাই বিলাহীকেইটা ওপৰত দিব